নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ গুড়েৰে বনোৱা ৰসগোল্লাৰ ৰেচিপিটো। গুড়েৰে বনোৱা ৰসগোল্লা আমাৰ ঘৰৰ সকলোৰে বহুত বেছি প্ৰিয়, গতিকে বিহু বুলি ৰসগোল্লা কেইটামান বনালোঁ। খাই বহুত বেছি ভাল লাগিছে, চবেই বহুত শলাগিছে। আশা ৰাখিছোঁ আপোনালোকেও ৰেচিপিটো ভাল পাব বুলি, গতিকে লাইক এটা নিশ্চয় দিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে আজি মোৰ চেনেলত আহিছে, এইদৰে সুস্বাদু ৰেচিপিবোৰ সদায় চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটো দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে যোগাৰখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ। এয়া ৰসগোল্লা বনাবৰ কাৰণে 1 লিটাৰ গাখীৰ লৈছোঁ। গাখীৰ যিমান ভাল কোৱালিটিৰ ল'ব, ৰসগোল্লাৰ সংখ্যাটো সিমানেই বাঢ়িব। এতিয়া গাখীৰখিনি মই গেছত বহাই থলোঁ। এবাৰ উতল অহালৈকে গাখীৰখিনি পগাই ল'লোঁ। এয়া চাওক, গাখীৰখিনি উতলিলে এবাৰ উতল অহাৰ লগে লগে গেছ বন্ধ কৰি দিম আৰু গাখীৰখিনি প্ৰায় 5 মিনিটৰ কাৰণে নঢকাকৈ অকণমান ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম। বেছি ঠাণ্ডা হ'ব নালাগে, 5 মিনিটৰ কাৰণে জাষ্ট ঠাণ্ডা কৰি ল'লোঁ। এয়া চাওক, 5 মিনিট পিছত গাখীৰখিনি অকণমান ঠাণ্ডা হৈছে আৰু এয়া মই টেবুল স্পুনেৰে 2 চামুচ ভিনেগাৰ আৰু 2 চামুচ পানী মিক্স কৰি লৈছোঁ আৰু এই মিশ্ৰণটো অলপ অলপ দি গাখীৰখিনি ফাটাই ল'ব লাগিব। অলপ অলপ দি দিব, একেলগে গোটেইখিনি দিব নালাগে, অলপ অলপ দি লৰাচৰা কৰিব। এয়া চাওক, গাখীৰখিনি ফাটি আহিছে। আপোনালোকে চাব পাৰিছেনে? এয়া চাওক, গাখীৰখিনি মই লৰাই চৰাই দি আছোঁ আৰু গাখীৰখিনি ফাটিছে। এয়া ভিনেগাৰ অলপ অলপকৈ দি দিলোঁ মই, ভিনেগাৰ আৰু পানীৰ মিশ্ৰণটো। এয়া চাওক, গাখীৰখিনি ফাটি গ'ল। এতিয়া অকণমান সময় লৰাচৰা কৰি থাকিব লাগিব, এৰি দিব নোৱাৰে। অকণমান সময় এইদৰে লৰাচৰা কৰি আছোঁ মই। এয়া চাওক, 2 মিনিটৰ পিছত গাখীৰখিনি সুন্দৰকৈ ফাটি একেবাৰে ৰেডি হৈছে। এয়া চানাবোৰ আপোনালোকে চাব পাৰিছে। এয়া চাওক, চানাখিনি ৰেডি হৈ গৈছে। এতিয়া চানাখিনি চেকি পেলাই পানীখিনিৰ পৰা ইয়াক ছেপাৰেট কৰি ল'ম। এইদৰে এখন চেকনিৰ ওপৰত এখন পাতল কটনৰ কাপোৰ লৈছোঁ। যিকোনো পাতল কটনৰ কাপোৰ লৈ ল'ব, চাফা। আৰু ইয়াতে এয়া চাওক, চানাখিনি পানীখিনি মই পেলাই দিম আৰু চানাখিনিৰ ওপৰত ঠাণ্ডা পানী দি এইখিনি ধুই ল'ম, কাৰণ ভিনেগাৰ দিয়া গৈছে। ভিনেগাৰৰ টেঙা ভাৱটো যাতে গুচি যায়, ভালদৰে ঠাণ্ডা পানীৰে খুব ভালদৰে চানাখিনি মই ধুই ল'লোঁ। এতিয়া ভালদৰে আতি লৈ ইয়াক এটা টোপোলা বনাম। খুব ভালদৰে আতিব লাগিব, যাতে পানীখিনি একেবাৰে ইয়াৰ পৰা নোহোৱা হৈ যায়। অলপো পানী থাকিব নালাগিব চানাখিনিত। এতিয়া ভালদৰে এটা টাইটকৈ মই টোপোলা বান্ধিছোঁ আৰু এই টোপোলাটো আধা ঘণ্টাৰ পৰা 45 মিনিট সময় এইদৰে ওলমাই থৈ দিম, যাতে অকণমানো যদি পানী আছে ভিতৰত, সেইখিনি টুপ টুপকৈ এইদৰে পৰি নোহোৱা হৈ যাব। এয়া চাওক, আধা ঘণ্টাৰ পৰা 45 মিনিট সময় এইখিনি মই ওলমাই থৈ দিলোঁ। চানা ৰেডি হ'ব। এয়া 45 মিনিট হৈ গ'ল। 45 মিনিট পিছত টোপোলাটো খুলি মই আপোনালোকক দেখাইছোঁ। এয়া চাওক, একেবাৰে টান বল এটাৰ নিচিনা হৈছে। একেবাৰে সুন্দৰ হৈছে চানাখিনি। এতিয়া হাতেৰে মোহাৰি মোহাৰি চানাখিনি মই ভাঙি গুড়ি কৰি ল'ম। কিমান টান হৈছে আপোনালোকে হয়তো দেখিয়ে ধৰিব পাৰিছে। অলপো ইয়াতে পানী নাই, এটা টান বলৰ নিচিনা হৈছে। মই মোহাৰি মোহাৰি হাতেৰে এইখিনি ভাঙি ল'লোঁ আৰু এতিয়া আটা মাৰাৰ নিচিনা এইখিনি একদম মিহিকৈ 10 মিনিট সময়ৰ কাৰণে, 10-12 মিনিট সময়ৰ কাৰণে এইখিনি মই খুব ভালদৰে মাৰি ল'ম। একেবাৰে আটা মাৰাৰ নিচিনা হাতৰ তলুৱাৰে প্ৰেছাৰ দি দি এইখিনি খুব ভালদৰে মাৰি ল'ব লাগিব। এয়া চাওক, বহুতে এই কামটো গ্ৰাইণ্ডাৰতো কৰে। আপোনালোকেও যদি এইটো বেছি কষ্টৰ কাম বুলি ভাবে, তেতিয়া গ্ৰাইণ্ডিং জাৰটোত পনীৰৰ টুকুৰাবোৰ দি দিব, মানে হাতেৰে গুড়ি কৰি দি দিব আৰু গ্ৰাইণ্ড কৰি ল'ব। গ্ৰাইণ্ড কৰিলে কম সময়তে হৈ যাব, 3-4 মিনিটৰ ভিতৰতে হৈ যাব। কিন্তু মই হাতেৰে কৰি বেছি ভাল পাওঁ, বেছি কোমল হয় হাতেৰে কৰিলে ৰসগোল্লাবোৰ। এইদৰে হাতেৰে মই সুন্দৰভাৱে এইখিনি খুব ভালদৰে মাৰি ৰেডি কৰি ল'লোঁ। 12 মিনিট সময় মই ভালদৰে মাৰি ল'লোঁ আৰু এতিয়া ইয়াৰ পৰা অকণমান অকণমান চানা লৈ পেলাই মই সৰু সৰু ৰসগোল্লাৰ আকৃতি কৰিম। সৰু সৰু এটা লাৰুৰ আকৃতি কৰি বনাই পেলাম, কাৰণ ৰসগোল্লা যেতিয়া আমি বইল কৰিম গুড়ত, তেতিয়া ডাবল চাইজটো ডাবল হৈ যাব, ডাঙৰ ডাঙৰ হৈ যাব। গতিকে সেই হিচাপত সৰু সৰু লাড্ডু বনাব, একেবাৰে ডাঙৰ নবনাব। এয়া চাওক, মই দেখুৱাৰ দৰে গোল কৰি বনাবৰ চেষ্টা কৰিব।
এয়া চাওক ৰেডি হৈ গৈছে। এতিয়া মই ফটাফট বাকীকেইটা লাৰুও বনাই ৰেডি কৰি পেলাম। মই ভাল কোৱালিটিৰ গাখীৰ লৈছিলোঁ, গতিকে 1 লিটাৰ গাখীৰতে 15টা ৰসগোল্লাৰ বল ৰেডি হৈছে। যিমান ভাল গাখীৰ ল'ব সিমান বেছি চানা ওলাব। পনীয়া গাখীৰ হ'লে আৰু অকণমান চানা কমকৈ ওলায়, গতিকে আপোনালোকে গাখীৰৰ পৰিমাণটো তেতিয়া বঢ়াই দিব। এতিয়া এখন পেন লৈ লৈছোঁ মই। পেনখনত 2 কাপ মিহি মিহিকৈ কাটি লোৱা গুড় যোগ কৰি দিছোঁ। 2 কাপ গুড়ত মই 4 কাপ, সেইটো কাপেৰে যিটো কাপেৰে গুড় লৈছোঁ সেইটো কাপেৰে 4 কাপ পানী জোখমতে যোগ কৰি দিছোঁ। এয়া চাওক 4 কাপ পানী যোগ কৰি গুড়খিনি মই গেছত বহাই দিছোঁ আৰু লৰাই থাকি চামুচখনেৰে ভালদৰে লৰাই থাকি গুড়খিনি সম্পূৰ্ণৰূপে মেল্ট হৈ যোৱালৈকে ৰখি থাকিম। গেছৰ ফ্লেমটো মই মিডিয়ামতে ৰাখিছোঁ, খুব এটা হাই কৰি দিয়া নাই। এতিয়া আপোনালোকে চাব পাৰিছে গুড়খিনি সম্পূৰ্ণৰূপে মেল্ট হৈ গৈছে। এইখিনি সময়তে মই আপোনালোকক কথা এটা কৈছোঁ, যদিহে গুড়খিনিত কিবা লেতেৰা থাকে আৰু গুড়খিনি যদি খুব এটা চাফা নহয়, তেতিয়া আপোনালোকে এইখিনি সময়তে মানে গুড়খিনি মেল্ট হোৱাৰ লগে লগে পানীখিনি চেকনিৰে সম্পূৰ্ণৰূপে চেকি পেলাই কেৰাহীটো অকণমান যদি ধুব বিচাৰে ধুই পেলাই পুনৰবাৰ গুড়খিনি কেৰাহীত বহাই গেছত বহাই দিব। মই লোৱা গুড়খিনি চাফা, সেইকাৰণে মই সেইটো কাম কৰিব লগা হোৱা নাই, কিন্তু আপোনালোকৰ যদি গুড়খিনি চাফা নহয় এইটো কাম নিশ্চয় কৰে যেন। এতিয়া আপোনালোকে চাব পাৰিছে গুড়খিনি খুব ভালদৰে মেল্ট হৈছে। এতিয়া আৰু বেছি সময় উতলাই থকাৰ দৰকাৰ নাই। 2টা ইলাচি দি দিছোঁ মই, ইলাচি 2টা অকণমান ফালি পেলাই দি দিছোঁ। ৰসগোল্লাত ইলাচিৰ ফ্লেভাৰটো ভাল লাগে, সেইকাৰণে মই দিছোঁ। ইলাচি 2টা দি পেলাই অকণমান লৰাচৰা কৰিয়ে এতিয়া যি মই ৰসগোল্লাৰ কাৰণে পনীৰৰ বলবোৰ বনাই থৈ দিছোঁ সেইবোৰ ইয়াতে মই যোগ কৰি দিম। মই দেখুৱাৰ দৰে কামটো কৰিব। এই গোটেইকেইটা বল মই যোগ কৰি দিছোঁ আৰু এতিয়া গেছৰ ফ্লেমটো বঢ়াই দিছোঁ মই, হাই ফ্লেমত এইখিনি উতলিব থৈছোঁ। 3-4 মিনিটৰ কাৰণে এইখিনি ভালদৰে উতলাম আৰু তাৰে পিছত গেছৰ ফ্লেমটো মিডিয়াম ৰাখি পেলাই 15 মিনিটৰ কাৰণে এইখিনি মই হ'বলৈ থৈছোঁ। ঢাকন মাৰি থৈ দিছোঁ। 15 মিনিটত ৰসগোল্লা একেবাৰে ৰেডি হৈ গৈছে। এয়া চাওক 15 মিনিট পিছত মই আপোনালোকক ঢাকন খুলি দেখাইছোঁ। ৰসগোল্লাবোৰৰ আকৃতিটো আপোনালোকে দেখিছেনে? একেবাৰে ডাবল হৈ গৈছে। গেছ বন্ধ কৰি দিলোঁ। এতিয়া ঢাকন মাৰি 5ৰ পৰা 10 মিনিট সময় এইখিনি ছেট হ'বলৈ থ'লোঁ। 10-15 মিনিট পিছত মই আপোনালোকৰ সন্মুখত ঢাকন খুলি গৰমে গৰমে এই গুড়ৰ সুস্বাদু ৰসগোল্লা পৰিৱেশন কৰি দেখাইছোঁ। এয়া আপোনালোকে চাব পাৰিছে, দেখাত যিমান ধুনীয়া হৈছে তাতকৈ বহুত বেছি ইয়াৰ সোৱাদ হৈছে। একেবাৰে স্পঞ্জি হৈছে আৰু খাবৰ কাৰণে বৰ বঢ়িয়া হৈছে। প্ৰিয় দৰ্শক, এয়া মই দেখুৱাৰ দৰে গুড়ৰ ৰসগোল্লা আজিয়ে বনাওক, বিহু স্পেচিয়েল, আৰু বনাই ঘৰৰ সকলোৱে খাওক, জুতি লওক। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ দিবলৈ যাতে একেবাৰে নাপাহৰে। ৰেচিপিটো যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক এটা নিশ্চয় কৰিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো এই ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। সকলোৱে ৰসগোল্লাৰ জুতি ল'ব পাৰিব নহয় জানো? এয়া মই আপোনালোকক ওচৰৰ পৰা এটা ৰসগোল্লা দেখাই দিছোঁ। গুড়ৰ ৰসগোল্লাৰ দৈ চিৰাৰ লগত জুতি লওক। আজি আপোনালোকে সময় উলিয়াই মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে। আহিছোঁ তেনেহ'লে আজিলৈ, ধন্যবাদ।